মাজৰ মানুহ যে সেইকাৰণে মাজত সোমাই ফটোকপি উঠি ললো। গাইজ, এয়া হৈছে মোৰ মৰমৰ দাদা টুলটুল দা। আৰু টুলটুল দাৰ আজি হৈছে নতুন জীৱনৰ আৰম্ভণিৰ প্ৰথমটো দিন, মানে আজি হৈছে দাদাৰ এংগেজমেণ্ট। আৰু কাৰ লগত জানেনে, মই মানে বিৰাটেই বেছি এক্সাইটেড হৈ আছোঁ এটা কাৰণে। প্ৰথমতে মই সৰু দাদাটোক দেখুৱাই লওঁ। এয়া হৈছে সৰু দাদা পাপুদা। পাপুদাই মিঠাই লৈ পেলাই, কেক লৈ পেলাই আহিছে, গাড়ীত উঠাইছে, আৰু সিও বেছি এক্সাইটেড হৈ আছে। তাৰ দাদাকৰ যিহেতু বিয়া, ইয়াকো পাতি দিম বাৰু জলদি। আৰু এইফালে উঠিব লৈছে দৰাৰ মাক, মানে মোৰ জেঠাই, আৰু জেঠু আৰু ডাঙৰ জেঠাই, সকলো উঠি এতিয়া আমি যাম নগাঁৱৰ ডাকৰ ঘাটলৈ। আৰু কাৰ লগত হ'ব এংগেজমেণ্ট জানেনে? মই এক্সাইটেড হোৱাৰ কাৰণটো হৈছে মোৰ ক্লাছ ফাইভৰ ফ্ৰেণ্ড সীমা। আমি একেলগে পঢ়া ক্লাছ ফাইভৰ পৰা আপ টু ডিগ্ৰী। তাইৰ লগত মই একদম ঘটককৈ ঠিক কৰিলোঁ বিয়াখন। আমি এংগেজমেণ্টলৈ ওলাই আহি আছো আৰু দেউতা বহি আহিছিলে। তাত দেউতা অকণমান নামিছিলে জেকাইৰ ঘৰত, আৰু নামোতে আমাৰ গাড়ী চলাই লৈ গুচি আহিলো। দেউতা ক'ত আছে? দেউতা খোজকাঢ়ি আহি আছে, আৰু এইফালে আছে মা। মায়ে চুলি ঠিক কৰি আছে বাৰু। আৰু আমাৰ আজি এংগেজমেণ্টত জানে 12খন গাড়ী আহিছে। এনেকুৱা লাগিছে কইনাৰ ঘৰৰ মানুহ দেখি ভৰ খাই যাব, ইমান মানুহ আহিছে। আমি সেয়া পাই গ'লোহি কইনাৰ ঘৰ। আমি এটা নামো এজন এজনকে, মাহঁত নামিছে। আমাৰ দৰা, দৰাটো অকণমান উঠাই দিছোঁ দেই। জোৰা পান তামোলে নিমন্ত্ৰণ জনালে, আজি আমাৰ মনিৰ বিয়া, উদুলি আমাৰ সেয়া বহি আছে দৰা। চাওঁ দৰাটো, সেইফালে আছে আমাৰ ডাঙৰ দাদা বাচ্চাদা, আৰু আমাৰ গোটেই ফেমিলি মেম্বাৰ ইয়াতে বহি আছে সেইফালে। আই হেল্ল' কৈ দিয়া, জিয়ান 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 চাই দিয়া। অ' আই হেল্ল' কি কৈছে? মানুহখিনি দেখুৱাম ৰ'ব, অকণমান শান্তিৰে বহি লৈছোঁ, মানুহখিনি দেখুৱাইছোঁ, চাই থাকিছে। সেয়া দিছে জুচ খাবলৈ চবকে, লগত বহি আছে আইমণি বা মাইনি বা কৈছিলে আমাৰ কইনাজনী। চাওক দেই, তই অকণমান সিফালে যাচোন, থিয় হৈ থাকে। মানুহ বহিবলৈ হেতাও পৰা লাগিছে। এয়া মোৰ সৰু মামী আৰু চব বহি আছে। চাওক, এয়া হৈছে মোৰ সৰু জেঠাই, মানে দৰাৰ মাক। আৰু সেইফালে কাপোৰ উলিয়াই আছে মোৰ 3 নম্বৰ মামীয়ে, কইনাক জাপি গাত দিব এতিয়া।
এয়া রাজ্যসভাত দৰার এন্ট্রি হবলে গৈ আছে। অ টুলুলা কি চাই আছ? হেডাল মূৰতে এনে লগাই দিও কৰো ক্লিপডাল এনেই চুলিতে লগাই দিয়ক সাইডত। সীমা কম এটা চিন্তা হৈছিল এটা চুলিকেইটা বেয়া হৈছে। ধুনীয়াকে মাক অকন বেছিকে মাৰি দিয়ক, ঘৰত স্প্ৰে নাপালে আজি। অ জেঠাই মাক অকন বেছিকে মাৰি দিয়ক, ঘৰত স্প্ৰে নাপালে। ইফালে পকাই দিয়কচোন, মই পিছফালে পকাই দানি দিয়া, দুইফালে সমানকে তেনেকে দি দিয়া, নালাগে খুচ দিব নালাগে। বহি লওক বহি লওক। টুলটুলে হাঁহি এটা মাৰি দে আকৌ, চবেই ইমান ধুনীয়া ধুনীয়া কথা কৈ আছে, হাঁহি মাৰি দে। আমাৰ কইনাজনীক লৈ গৈছে এতিয়া ইয়াৰ পৰা দিয়া কাপোৰযোৰ চেঞ্জ কৰিবলৈ, আৰু দৰা মিচিকে হাঁহি কেনেকুৱা লাগিছে অনুভৱ? ফটো উঠো আমি চবেই, চবৰে পুৰা ফটো উঠাত বিজি হৈ আছে সেইফালে, আৰু চাইডে চব লগত ওলাবা দেই। এয়া মোৰ ডাঙৰ জেঠাই, ডাঙৰ জেঠাই আৰু ডাঙৰ জেঠাই বোৱাৰী। কোনে চিমা দিছে? গৈ আছো গৈ আছো।
ৰাম কি গৰম লাগিছে মোৰ ৰবা এইটো ধৰচোন এইটো এই ইয়াৰ পৰা দিয়া আঙুঠিটো এতিয়া আহিব যে পিন্ধাব লাগিব যে বাইকে দি থৈ গৈছে গৈ আছো আমাৰ মা এই যোনটো মোৰ ডাঙৰ বা চিনি পাইছে এইফালে হৈছে মোৰ জেঠাই ডাঙৰ জেঠাই ডাঙৰ বা ডাঙৰ জেঠাই সৰু বা মই এতিয়া এই মামাহঁতক উঠা হ'লে আৰু কইনাৰ ঘৰত ফটোগ্ৰাফি কৰি আছে কইনাৰ ঘৰত ফটোগ্ৰাফি কৰি আছে প্ৰান্তৰীপ মোৰ ফ্ৰেণ্ডী তাৰপিছত তাকো উঠাই দিছোঁ এই খুব ধুনীয়া ফটোগ্ৰাফি কৰে প্ৰান্তৰীপো ফ্ৰেণ্ড ৰিকুৱেষ্ট দিব এফবিত আৰু তাক বুক কৰিব আৰু তোমালোকে হেল্প কৰি আছা নেকি কৰি আছা ঠিক আছে মোকো উঠাবা দেই ধুনীয়াকৈ উঠাম চবকে উঠাম কি গৰম লাগিছে গৈছিলোঁ এতিয়াই উঠাই আছোঁ চবকে উঠাই আছোঁ চানিক প্ৰথমতে উঠাম আৰু এতিয়া আহিছোঁ আকৌ উঠাবলৈ আমাৰ মামাহঁত দাদাহঁত চবকে এইফালে আছে চোৱা চোৱা এইফালে আছে এইফালে আছে দৰাৰ ভাইটি মানে মোৰ জেঠাই ল'ৰাৰ সৰুটো দাদা আৰু এইফালে আছে কোৰিয়ান বয় অফ আৱাৰ ফেমিলি ভাইটি তেনেকৈ কওঁ আৰু এইফালে আছে মামী চাই দিয়া অঁ মামী চাই দিয়া এয়া হৈছে মোৰ তিনি নম্বৰ মামী আৰু এয়া হৈছে সৰু মামা মামাই এয়া সৰু মামা আৰু এইফালে আছে মোৰ তিনি নম্বৰৰ মামা আৰু সেই মামাৰ ল'ৰা এই মামাৰে মামী হৈছে এইগৰাকী আৰু এয়া হৈছে আমাৰ ডাঙৰ জাঠাই ইউটিউবৰ কাৰণে আৰু জেঠু হৈ নাই এইখিনিত আৰু অঁ এই ৰাইজ উঠাওঁ ৰাইজ বহি আছে ৰাইজকো দেখুৱাওঁ এয়া হৈছে দৰাৰ দেউতাক হাতটো দাঙি দিয়কচোন অকণমান অঁ এয়া ৰ'ব তথাপি অকণমান অঁ এয়া চূণ খোৱাটো হৈছে মোৰ দেউতা আৰু এই তাৰপিছত এইফালে বহি আছে সেই প্ৰথমতে ডাঙৰ জেঠু একদম মূৰত যোন আছে মই দেখুৱাওঁ মোৰ আঙুলি দি ৰ'ব এয়া হৈছে মোৰ ডাঙৰ জেঠু তাৰপিছত এইফালে আৰু বহি আছে কইনাৰ কইনাৰ সমাজৰ মানুহ বহি আছে এইফালে এইখিনি এয়া আমাৰ মৰমৰ ভণ্টিসকল প্ৰিয়া জনি এয়া দুই নম্বৰ মামা মামাক দেখিছে আগতে বাৰ্থডে এটা কিহৰ কিহৰ কি হৈ আছে এইবিলাক ফটো ছেশ্যন চলি আছে হা অঁ ডাঙৰ বোৱাৰী এবাৰ চিনাকি কৰালোঁ আমাৰ সেয়া কল্পনা জোনটি বহি আছে আৰু ইয়াতে ৰখা হৈছে কেক তাৰপিছত এইফালে আছে মিঠাই এইফালে আছে এইফালে আছে আমাৰ মামীহঁত আৰু এইফালে আছে গোপিনীসকল হৈ আছে হৈ আছে অঁ হৈ আছে হৈ আছে ময়ো উঠিব লাগিব নহয় ভিডিঅ' কৰি কৰি আহিলোঁ আমাৰ গোপিনীসকলৰ মাজত মানে আমাৰ জেঠাইসকলে চবকে উঠাই দিছোঁ চবকে উঠাই দিছোঁ ইউটিউবত এয়া হৈছে এতিয়া উঠিছে ঠিক আছে চব উঠিলেগে এয়া হৈছে জ্যোতিনগৰ নামঘৰৰ আমাৰ গোপিনীসকল মই উঠাই দিছোঁ তেওঁলোককো আৰু এইফালে আমাৰ গোটেই পৰিয়াল আছে আৰু নাৰী শক্তি মহান শক্তি হৈ আছে আমাৰ হ'লনে চব অঁ পিঅ' চাই দিয়া চকুৰ লগতহে লাগি আছে বিয়াখনৰ ল'ৰাটোৰ নাম কৈ দিয়া অঁ ক'লেও কোনো হে গাইজ আপোনালোকেতো ইতিমধ্যে গম পালে যে আমাৰ কইনা এতিয়া কাপোৰ আমাৰ ইয়াৰ পৰা দিয়া কাপোৰযোৰ চেঞ্জ কৰিবলৈ গৈছে আৰু অকণমান অকণমান দেখি আছে এতিয়া কইনাৰ আহিব কি আঙুঠি পিন্ধোৱা হ'ব তাৰপিছত যিহেতু ৰিং চেৰিমনি বা এংগেজমেণ্ট গতিকে আঙুঠিটো পিন্ধাবই লাগিব তাৰপিছত আহিব কেক কটা তাৰপিছত আহিব কইনাই সেৱা কৰি গিফ্টৰ যিখিনি প্ৰেজেণ্টেশ্যন আৰু বিভিন্ন ধৰণৰ ফটোশ্বুট কৰিছে প্ৰান্তৰীপে বহুত ধুনীয়া ফটোশ্বুট কৰিছে
সেই গোটেইখিনি লৈ আৰু কেনেদৰে ফটোশ্বুট হৈছে বা আমি আউটডোৰ ক'ত গ'লোঁ ফটোশ্বুট কৰিবলৈ সেই গোটেইখিনি লৈ এটা ধুনীয়া পাৰ্ট পাৰ্ট পাৰ্টকৈ মই এংগেজমেণ্টৰ কেইবাটাও ভিডিঅ' আপলোড কৰিম। গতিকে আপোনালোকে ব্লগটো এইটো ব্লগ শেষলৈকে চোৱাৰ দৰে বাকীকেইটা ব্লগো মই কাইলৈ পৰহিলৈ চতহিলৈ ডেইলি আপডেট দিম। গতিকে আপোনালোকে চাই থাকিব আৰু নতুনকৈ অহাসকলে ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া নটিফিকেশ্যন পাব আকৌ মই ভিডিঅ' দিয়াৰ।